নমস্কাৰ ফ্ৰেণ্ডছ, ৱেলকাম টু জবিন আছাম। আজি আমি জবিন আছামত আলোচনা কৰিম কৃষ্ণগুৰু আধ্যাত্মিক বিশ্ববিদ্যালয় বৰপেটাই ৰিলিজ কৰা এটা ৰিক্ৰুটমেণ্ট নটিচৰ বিষয়ে। চ' এই ৰিক্ৰুটমেণ্ট নটিচখনত আমি আলোচনা কৰিম পোষ্ট কি কি পোষ্ট আছে আৰু কেনেদৰে এপ্লাই কৰিব লাগে সেই বিষয়ে আলোচনা কৰিম। চ' ফ্ৰেণ্ডছ, যদি ভিডিঅ'টো ভাল লাগে তেতিয়া লাইক কৰক, শ্বেয়াৰ কৰক, আৰু যদি আপুনি আমাৰ চেনেলৰ নিউ ভিজিটৰ্ছ হয় তেতিয়া ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চ' ফ্ৰেণ্ডছ, লেটছ ষ্টাৰ্ট। চ' ফ্ৰেণ্ডছ, ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত কৃষ্ণগুৰু আধ্যাত্মিক বিশ্ববিদ্যালয় বৰপেটা ৰিক্ৰুটমেণ্ট 2019 বুলি এটা লিংক দিয়া আছে। চ' সেই লিংকটোত ক্লিক কৰাৰ পিছত আপুনি এই পেজটোত আহি যাব আৰু এই পেজটোত আপুনি এই ৰিক্ৰুটমেণ্ট নটিচখনৰ বিষয়ে বিতংভাৱে তথ্যটো পাব। চ' ইয়াতে আপুনি স্ক্ৰল ডাউন কৰিলে তললৈ দেখা পাব, ইয়াতে অলপ কি কি ইয়াতে অলপ দিয়া আছে, চ' সেইখিনি কথা তলতো দিয়া আছে। চ' আমি তললৈ স্ক্ৰল ডাউন কৰোঁ, তললৈ স্ক্ৰল ডাউন কৰিলে ইয়াতে দেখা পাব কি কি পোষ্ট আছে, পোষ্টখিনিৰ বিষয়ে বিতংভাৱে দিয়া আছে। চ' প্ৰথম পোষ্টটো দিয়া আছে প্ৰফেচৰ কাম প্ৰিন্সিপাল, আৰু এইটোৰ এডুকেশ্যনৰ কোৱালিফিকেশ্যন লাগিব MSc, আৰু এক্সপিৰিয়েঞ্চ লাগিব 15 years অফ এক্সপিৰিয়েঞ্চ উইথ MSc, আউট অফ হুইচ 12 years শুড বি টিচিং এক্সপিৰিয়েঞ্চ উইথ মিনিমাম 5 years অফ কলেজিয়েট প্ৰগ্ৰেম। চ' 15 years এক্সপিৰিয়েঞ্চ লাগিব আৰু সেই 15 বছৰৰ ভিতৰত 12 বছৰ টিচিং এক্সপিৰিয়েঞ্চ থাকিব লাগিব। চ' এইটো প্ৰফেচৰ কাম প্ৰিন্সিপাল। দুই নম্বৰ পোষ্ট আছে প্ৰিন্সিপাল ফিজিঅ'থেৰাপি, আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন দিছে মাষ্টাৰ ইন ফিজিঅ'থেৰাপি, MPT, MTHP, MPTH, MSc, PT, আৰু এক্সপিৰিয়েঞ্চ একে 15 বছৰ এক্সপিৰিয়েঞ্চ লাগিব আৰু তাৰ 5 বছৰ এক্সপিৰিয়েঞ্চ লাগিব প্ৰফেচৰ হিচাপে, ফিজিঅ'থেৰাপিৰ প্ৰফেচৰ হিচাপে 5 বছৰ এক্সপিৰিয়েঞ্চ লাগিব। ডিজাৰেবল আছে হায়াৰ কোৱালিফিকেশ্যন লাইক PhD ইন এনি ডিচিপ্লিন ফিজিঅ'থেৰাপি ৰিকগনাইজ বাই দ্য UGC এণ্ড পাব্লিছড ৱৰ্ক অফ হাই ষ্টেণ্ডাৰ্ড ইন peer-reviewed UGC লিষ্টেড জাৰ্নেল। চ' এইখিনি প্ৰিন্সিপাল ফিজিঅ'থেৰাপিৰ প্ৰিন্সিপালৰ কাৰণে এইখিনি লাগিব। 3 নম্বৰ পোষ্ট আছে এছ'চিয়েট প্ৰফেচৰ, আৰু এছ'চিয়েট প্ৰফেচৰ কেইবাটাও বিভাগত আছে, এছামিছত আছে, ইডুকেশ্যন আছে, ফিলচফি আৰু পলিটিকেল ছায়েন্স। চ' এই 4টা বিভাগত আছে এছ'চিয়েট প্ৰফেচৰৰ পোষ্ট, আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন দিছে গুড একাডেমিক ৰেকৰ্ড উইথ PhD ডিগ্ৰী ইন দ্য কনচাৰ্ণ ৰিলেভেণ্ট ডিচিপ্লিন। চ' এছামিছৰ এছ'চিয়েট প্ৰফেচৰৰ কাৰণে PhD ডিগ্ৰী লাগিব, এছামিছত PhD লাগিব, এডুকেশ্যনৰ কাৰণে এডুকেশ্যনত PhD, ফিলচফিৰ কাৰণে ফিলচফিত PhD, আৰু পলিটিকেল ছায়েন্সৰ কাৰণে পলিটিকেল ছায়েন্সত PhD লাগিব। তাৰপিছত 2 নম্বৰ কণ্ডিশ্যন দিছে এই মাষ্টাৰ ডিগ্ৰী উইথ এটলিষ্ট 55% মাৰ্কছ, অৰ্থাৎ মাষ্টাৰ ডিগ্ৰীত আপোনাৰ এছামিছ, এডুকেশ্যন, ফিলচফি আৰু পলিটিকেল ছায়েন্সৰ মাষ্টাৰ ডিগ্ৰীত আপোনাৰ এটলিষ্ট 50% মাৰ্ক থাকিব লাগিব, অৰ্থাৎ 50% ওপৰত থাকিব লাগিব। তাৰপিছত এক্সপিৰিয়েঞ্চৰ বিষয়ে দিছে, এক্সপিৰিয়েঞ্চ ইয়াতে দিছে 8 years এক্সপিৰিয়েঞ্চ লাগিব। চ' বাকীখিনি আপুনি পেজটোত আহিলে গম পাব, বিতংভাৱে তথ্যখিনি গম পাব। 4 নম্বৰ পোষ্ট আছে এছ'চিয়েট প্ৰফেচৰ ফিজিঅ'থেৰাপি, আৰু এইটোৰ কাৰণে মাষ্টাৰ ইন ফিজিঅ'থেৰাপিত লাগিব আৰু এক্সপিৰিয়েঞ্চ লাগিব 8 years টোটেল, আৰু ডিজাৰেবল দিছে হায়াৰ কোৱালিফিকেশ্যন লাইক PhD, অৰ্থাৎ PhD লাগিব ফিজিঅ'থেৰাপিত। 5 নম্বৰ পোষ্ট আছে এছ'চিয়েট প্ৰফেচৰ, আৰু এইটোৰ এডুকেশ্যন কোৱালিফিকেশ্যন MSc উইথ এটলিষ্ট 55% মাৰ্কছ আৰু ইকুইভেলেণ্ট টু গ্ৰেড ইন পইণ্ট স্কেল ৱেৰ গ্ৰেড ছিষ্টেম ইজ ফল, অৰ্থাৎ য'ত মাৰ্কছ ইজ পাৰ্চেণ্ট ছিষ্টেম আছে তাত 55% লাগিব, আৰু য'ত গ্ৰেড ছিষ্টেমত হিচাপ কৰা হয় তাতে ছেম ইকুইভেলেণ্ট গ্ৰেড যিটো হয় 55% ইকুইভেলেণ্ট যিটো গ্ৰেড হয় সেইটো লাগিব। এক্সপিৰিয়েঞ্চ লাগিব 8 years আৰু ডিজাৰেবল PhD। 6 নম্বৰ পোষ্ট আছে এছিষ্টেণ্ট প্ৰফেচৰ এছামিছ, এডুকেশ্যন, ফিলচফি এণ্ড পলিটিকেল ছায়েন্স। চ' এইখিনি আগৰ নিচিনা একেই আছে। তাৰপিছত 7 নম্বৰ পোষ্ট আছে এছিষ্টেণ্ট প্ৰফেচৰ ফিজিঅ'থেৰাপি, তাৰপিছত 8 নম্বৰতে আছে এছিষ্টেণ্ট প্ৰফেচৰ, 9 নম্বৰতে আছে টিউটৰ, ক্লিনিকেল ইনষ্ট্ৰাক্টৰ, এডুকেশ্যন কোৱালিফিকেশ্যন MSc আৰু BSc আৰু PB BSc, এক্সপিৰিয়েঞ্চ লাগিব 1 year এক্সপিৰিয়েঞ্চ। 9 নম্বৰতে আছে, অৰ্থাৎ 9B আছে আপোনাৰ টিউটৰ ফিজিঅ'থেৰাপিত বেচেলৰ ডিগ্ৰী ইন ফিজিঅ'থেৰাপি, তাৰপিছত 10A আছে চুপাৰভাইজাৰ ৱেল্ডিং ডিপ্ল'মা আৰু প্ৰডাকশ্যন এণ্ড মেনুফেকচাৰিং ৱেল্ডাৰ গেছ এণ্ড ইলেক্ট্ৰিক মেকানিকেল। চ' এইখিনি কোৱালিফিকেশ্যন লাগিব আৰু এক্সপিৰিয়েঞ্চ দিছে 5 years, যিহেতু ইউনিভাৰ্চিটি লেভেলৰ সেইকাৰণে এক্সপিৰিয়েঞ্চটো অলপ লাগে। 10B
আছে ট্রেইনার ওয়েল্ডিং ইলেকট্রিক্যাল ফিটার এন্ড প্লাম্বার এই চারিটা বিভাগত আপনার ট্রেইনার লাগে এডুকেশন কোয়ালিফিকেশন আইটিআই পাস ইন দ্য কনসার্ন ট্রেডস অর্থাৎ এই চারিটা ট্রেডত আপনি আইটিআই পাস হব লাগে আর এক্সপিরিয়েন্স দিছে 3 ইয়ার্স সো এইখিনি হল পোস্ট আছে অর্থাৎ ইয়াতে 9A9B11 12টা পোস্ট আছে মুঠ আর প্রত্যেকটো পোস্টত ভালেখিনি পোস্ট আছে চারিটা পাঁচটাকৈ পোস্ট আছে প্ৰত্যেকটো বিভাগতে প্ৰত্যেকটো পোষ্টতে তো তাৰপিছত আমি চাওঁ কেনেদৰে এপ্লাই কৰিব লাগে চ' এপ্লিকেশ্যন প্ৰচেছটো হ'ল অফলাইন চ' অফলাইন অফলাইন এপ্লিকেশ্যন প্ৰচেছৰ কাৰণে ইয়াতে আপোনাক এড্ৰেছটো দিয়া আছে চ' এই এড্ৰেছত আপুনি ফৰ্মখন পঠাব লাগিব আৰু এই ইয়াতে আপোনাৰ গোটেইখিনি ইয়াতে দিয়া আছে এড্ৰেছটো এইটো নাম ৰেজিষ্টাৰ অফিচ কৃষ্ণগুৰু আধ্যাত্মিক বিশ্ববিদ্যালয় নচত্ৰ বৰপেটা আছাম পিন নম্বৰ আছে 781307 আৰু এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰাৰ কাৰণে আপুনি ইয়াত এইটো লিংকত ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ পিছত আপোনাৰ এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড হৈ যাব আৰু তাৰপিছত আপুনি এইখন ফিল আপ কৰি লগতে আপোনাৰ ছাপৰ্টিং ডকুমেণ্টছখিনি আপুনি লগত দি ৰেজিষ্টাৰ পষ্টৰ দ্বাৰাই নাইবা আপুনি মেনুৱেলি নিজে গৈ দিব পাৰে জমা দিব পাৰে ইউনিভাৰ্চিটিত চ' এইটোতে আপুনি জমা দিব লাগে তাৰপিছত এপ্লিকেশ্যন ফি দিছে এপ্লিকেশ্যন ফি দিছে 300 এপ্লিকেশ্যন ফি দিব লাগিব আৰু ইয়াতে ইউকো বেংক সৰ্থেবাৰী ব্ৰাঞ্চৰ ইয়াতে একাউণ্ট নম্বৰ এটা দিয়া আছে তাতে আপুনি দিব লাগিব জমা দিব লাগিব কৃষ্ণগুৰু আধ্যাত্মিক বিশ্ববিদ্যালয়ৰ ফেভাৰত আপুনি জমা দিব লাগিব চ' তাৰপিছত ইয়াতে আছে আপোনাৰ নটিফিকেশ্যন তেওঁলোকৰ যিখন অফিচিয়েল নটিফিকেশ্যন সেইখন আপুনি ইয়াতে ইয়াৰ পৰা ডাউনলোড কৰিব পাৰে চ' ইয়াৰে পৰা আপুনি এপ্লিকেশ্যন ফৰ্মখন ডাউনলোড কৰি এইটো এড্ৰেছত আপুনি পঠাই দিব পাৰে চ' ফ্ৰেণ্ডছ আপুনি এই 12টা পষ্টৰ যিকোনো এটা যিকোনো যিটোৰ কাৰণে আপুনি এলিজিবল হয় সেইটোৰ কাৰণে আপুনি এপ্লাই কৰিব পাৰে চ' ফ্ৰেণ্ডছ থেংকছ ফৰ ৱাচিং